মহানগৰীত আপুনি দেখিছেই যে কৃত্ৰিম বানৰ এজাক বৰষুণ দিলেই কৃত্ৰিম বানৰ কৃত্ৰিম বানে বিভিন্ন স্থানত বেভীষিকাময় এটা পৰিৱেশ সৃষ্টি কৰে আৰু সেই কৃত্ৰিম বান ৰোধত ব্যৰ্থ অসম চৰকাৰৰ বিৰুদ্ধে কোনো ৰকম সদৌ গুৱাহাটী ছাত্ৰ সন্থা এই মুহূৰ্তত প্ৰতিবাদী কাৰ্যসূচীৰ হাতত লৈছে শ্বহীদ ন্যাসৰ পৰা তেওঁলোকে উজান বজাৰ দিশৰ পৰা দিশলৈ তেওঁলোকে ওলাই আহিছে আৰু সমান্তৰালকৈ আৰক্ষীয়ে তেওঁলোকক বাধা দিছে পোনপটীয়াভাৱে মোৰ লগত ভিডিঅ' জাৰ্নেলিষ্ট ৰাকেশ আছে ৰাকেশে এন কে টিভি দৰ্শকসকলক দেখাব হাতে হাতে তেওঁলোকে প্লে' কাৰ্ড আছে প্লে' কাৰ্ডসমূহত লিখা আছে অসম চৰকাৰ হাই খাই সদৌ গুৱাহাটী ছাত্ৰ সন্থা জিনাবাদ গুৱাহাটীত বানপানীৰ সমস্যা সমাধান কৰক আৰু গুৱাহাটীৰ নলা নৰ্দমা নিৰ্মাণকাৰী যিসমূহ প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানসমূহক ব্লেক লিষ্টেড কৰিব লাগে সমান্তলকৈ আজিৰ দিনটোত তেওঁলোকে কেইবাটাও দাবী লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে মই পোনে পোনে তেওঁলোকৰ লগত তেওঁলোকৰ কাষলৈ যাব বিচাৰিছোঁ আৰু মই পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিছোঁ যে কেনেধৰণে তেওঁলোকে সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ উদ্যোগত আজিৰ দিনটোত প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা হৈছে মই অকণমান ইফালে যদি আহে মোৰ সুবিধা হ'ব মই আপোনাৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আজিৰ দিনটোত আপোনালোকে প্ৰতিবাদ কাৰ্যসূচী হাতত লৈছে অকণমান পলম হ'ল নেকি বাৰু এই গোটেই প্ৰতিবাদটো প্ৰতিবাদো পলম হোৱা নাই আজি আমি সদৌ ছাত্ৰ সন্থাই আমি যি অসম চৰকাৰৰ যি বিয়াগুম বিভাগ এই জি এম চি বিভাগ জি এম ডি এ বিভাগ পি টি আৰ বিভাগ এই বিভাগকেইটাৰ আমি বিৰুদ্ধে আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ এটা কথা স্পষ্ট যে জি এম চি জি এম ডি এ সকলো বিভাগে ভালকৈ কাম নকৰাৰ ফলত আমাৰ মাজৰ পৰা দ্বিতীয়মান শ্ৰেণীৰ ছাত্ৰ ঢুকাব লগা হ'ল যিহেতু চৰকাৰ প্ৰশাসনে যেতিয়া শিশুটি মৃত্যু হ'ল বা শিশুটি হেৰা উদ্ধাৰ উদ্ধাৰ কাৰ্য যেনেকৈ ক্ষীপ্ৰ কৰি তেওঁলোকে আৰম্ভ কৰিলে ঠিক তেনেদৰে আমি দেখা পালোঁ যে যোৱাকালিৰ পৰা যিটো ক্ষীপ্ৰগতিত নলাসমূহ ঢাকন দিয়াৰ ব্যৱস্থা বা নলাসমূহ য'ত য'ত বেয়া অৱস্থা আছে ভাল কৰা সেনেকুৱা কোনো পৰিৱেশ দেখা নাই কোনো গোহালিতে দেখা নাই গতিকে আশা কৰিম যে অতি যে যেনেকৈ শিশুটি উদ্ধাৰৰ নামত তৎকালীনভাৱে শিশুটি উদ্ধাৰ কৰা হ'ল ঠিক তেনেদৰে যিসমূহ নলা এতিয়াও উদং হৈ আছে সেই নলাসমূহ ঠিক কৰাৰ ব্যৱস্থা চৰকাৰে কালিৰ পৰা গ্ৰহণ কৰিব লাগিছিল সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱাকালি নুনমাটি অঞ্চললৈ গৈছিল যাওঁতে নুনমাটি অঞ্চল আপোনাৰ এক ৰাতিৰ ভিতৰত এক ৰাতিৰ ভিতৰত এক ৰাতিৰ ভিতৰত ৰাস্তাসমূহ ষ্টনেজ দিয়া হ'ল এক ৰাতিৰ ভিতৰত নলাসমূহ বাঁহ বন্ধা হ'ল কিন্তু মুখ্যমন্ত্ৰী যোৱাৰ পিছৰ পৰা সেই বিভাগটোৱে সেইফালে পিঠি দিলে যেনেকৈ তৎকালীনভাৱে গোটেই গুৱাহাটীতে নলাসমূহ ঢাকন দিয়াৰ ব্যৱস্থা কৰিব লাগিছিলে সেনেদৰে এতিয়া এই এই সময় পৰ্যন্ত চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই মানে ল'ৰাটো শিশুটি শিশুটি হেৰালে শিশুটি উদ্ধাৰ হ'ল আমাৰ মাজৰ পৰা হেৰাই গ'ল খুব দুখদায়ক কথা তাৰপিছত চৰকাৰে যেনেকৈ কামটো কৰিব লাগে আজিৰ পৰা যেনে কামটো আৰম্ভ কৰিব লাগিছে চৰকাৰে কতো ব্যৱস্থা কৰা নাই গুৱাহাটীৰ কোনো এটা অঞ্চলত চৰকাৰে এতিয়া এই পৰ্যন্ত নলাসমূহত ঢাকন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা নাই তাৰপিছত কালি বৰশী যদি আছে ডাঙৰ বৰষুণ আৰু এনেকুৱা ঘটনা হ'ব নেকি আমাৰ সন্দেহ হৈছে এনেকুৱা ঘটনা হ'ব নেকি এই ঘটনা নোহোৱাৰ আগত চৰকাৰে যদি ব্যৱস্থা গ্ৰহণ নকৰে চৰকাৰে কাম কেতিয়া কৰিব নলাসমূহ এতিয়াও পৰিষ্কাৰ হোৱা নাই নলাসমূহ কাম চলি আছে আৰু বাৰিষা কাল সময়ত কাম কৰে চৰকাৰৰ ডাঙৰ কথা বাৰিষা সময়ত কাম কৰে ঠিকাদাৰক ৰজা বনাবৰ কাৰণে বাৰিষা কালত কাম কৰে এই বাৰিষা কালত কাম কৰাৰ ঠিকাদাৰে আধা কাম কৰি কয় যে আমি কাম কৰিব পৰা নাই বাৰিষা কালে আৰু তোমালোকে বাৰিষাৰ কামটো কিয় কৰা বাৰিষাৰ কাম ফলত বাৰিষা কালত কাম কৰাৰ ফলত আমাৰ জনসাধাৰণে জীয়াতো ভুগি আছে গোটেই মহানগৰত সকলো অঞ্চলত পথসমূহ বেয়া হৈছে নলাসমূহ উদং হৈ আছে শাসন নাই নলাসমূহত তাৰ কাৰণে যে আৰু যে বেয়া ঘটনা নহ'ব তাৰ মানুহ নাই সেইকাৰণে আমি চৰকাৰক ধিক্ষা জনাইছোঁ যদি অতি সোনকালে তেওঁলোকে নলাসমূহ গুৱাহাটীৰ মহানগৰ নলা কৃত্ৰিম বান সময়ছোৱাত নলাসমূহ যদি তেওঁলোকে ভাল নকৰে ঠিক নকৰে তেতিয়াহ'লে পৰৱৰ্তী সময়ত আমি আন্দোলন কাৰ্য গ্ৰহণ কৰিম এটা কথা এতিয়া আমাৰ সদগত আমি শ্বহীদ ন্যাসৰ পৰা কাৰ্যসূচী অনাগত দিনত যদি কাৰ্যসূচী আমাৰ গুৱাহাটী মহানগৰীৰ প্ৰত্যেকটো চুকাৰ আন্দোলন কাৰ্যসূচী হ'ব একে সময়তে আমি একেলগে আন্দোলন কাৰ্যকৰোষণা কৰিম ধন্যবাদ মই আন আন লোকসকলৰ আছে মই তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম মই ইতিমধ্যে কৈছোঁ এই পাৰ্থ এন কে টিভি দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে সদৌ গুৱাহাটী ছাত্ৰ সন্থাই তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচীৰ হাতত লৈছে আন আন আছো নেতৃত্ব আছে মই আপোনাৰ কাষলৈ আহিছোঁ ধাৰাবাহিকভাৱে আমিও বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ দেখিছোঁ যে গুৱাহাটীৰ মহানগৰীত এজাক বৰষুণ দিলে নেৰানেপেৰা বৰষুণ হয় আৰু অৱশেষত ৰাইজে প্ৰশ্ন কৰিছিল যে সদৌ অসম ছাত্ৰ সন্থাই এই গোটেই বিষয়টোৰ ওপৰত যেনেধৰণে মাত মাতিব লাগে তেনেধৰণে মাত মতা কিন্তু ৰাইজে বিভিন্ন সময়ত সমালোচনা কৰিছিল অৱশেষত আছুৱে আজিৰ দিনটোত প্ৰতিবাদ সাব্যস্ত কৰিছে আপুনি নিজেই এগৰাকী গুৱাহাটীৰ সচেতন যুৱক তাৰপাছত আচুৰ নেতৃত্ব লৈ আছে এটি দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ বৰ্তমান সময়ত মৃত্যুক আঁকোৱালি লৈছে আপোনালোকৰ আপোনালোকে গৈছে তাক সেইসমূহ স্থান পৰিদৰ্শন কৰিছে এতিয়া মূল কথাটো হ'ল গুৱাহাটীত যিসমূহ বৰ্তমান নলা নৰ্দমা আছে সেইসমূহ যদি ঢাকনিসমূহ ঢাকনিসমূহ যদি নামাৰে তেনেহ'লে অকল অবিনাশ চৰকাৰেই নহয় আৰু কিন্তু বহুত চৰকাৰ বহুত শইকীয়া বহুত বৰুৱা লোকসকল বহু লোক কিন্তু মৃত্যুক আঁকোৱালি ল'ব লাগিব যদি এনেধৰণে হয় তেনেহ'লে চৰকাৰখনৰ কৰণীয় কি হ'ব পাৰে প্ৰথম কথা চাওক আমি সদৌ অসম ছাত্ৰ সন্থাই ইয়াৰ আগতো আমি কৃত্ৰিম বানপানীৰ ওপৰত আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আমি জি এম ডিয়ে জি এম চিলৈ আমি মেম'ৰ দাম দিছোঁ আমি তেওঁলোকক কৈছোঁ যে যিবোৰ আমি গুৱাহাটী মহানগৰীখন কৃত্ৰিম বানপানী ৰোধ কৰাৰ ক্ষেত্ৰত চূড়ান্তভাৱে ব্যৰ্থ হৈছে তাৰ কাৰণে এইটোৱে প্ৰথম প্ৰতিবাদ নহয় ইয়াৰ আগতে আমি প্ৰতিবাদ কৰিছোঁ বিভিন্ন সময়ত আমি দাবী উখাপন কৰিছোঁ আৰু আজি আমি দাবী উখাপন কৰিছোঁ যে আমি গুৱাহাটী মহানগৰী যি এজাক কৃত্ৰিম বানপানী দিলে যি গুৱাহাটী মহানগৰ বানপানী পানীৰে উপচি পৰে আৰু চৰকাৰে স্মাৰ্ট চিটিৰ কথা কয় এই স্মাৰ্ট চিটি কোৱাৰ ফলত তেওঁলোকে স্মাৰ্ট চিটিৰ আচলতে স্মাৰ্ট চিটিৰ অৰ্থটো কি তেওঁলোকে স্মাৰ্ট চিটিৰ নামত মানুহ আভুৱা ভৰাই আছে নে মানুহক কি কৰি আছে এজাক বৰষুণ দিলে মানুহে এই গুৱাহাটী মহানগৰ যে পানী যে প্লাৱিত হয় আমি যদি গুৱাহাটী মহানগৰত যদি এনেকুৱা এটা অৱস্থা গুৱাহাটী আৰু বিভিন্ন অসমৰ বিভিন্ন ঠাইতটো ক'ব কথা নকওঁৱেই গুৱাহাটী মহানগৰ যে মানুহৰ যদি নিৰাপত্তা নোহোৱা হয় যিবোৰ উন্মুক্ত যিবোৰ নলা নৰ্দমা তেওঁলোক আছে সেইবোৰ তেওঁলোক কোনো ঢাকনি দিয়া ব্যৱস্থা নাই চেলফৰ কোনো ব্যৱস্থা নাই মানুহৰ বেৰিকেডৰ ব্যৱস্থা তাৰ কাৰণে আজি যোৱা কেই কেইদিনমান আগত আজি চাৰিদিন আগত আমাৰ অবিনাশ চৰকাৰৰ মৃত্যু আৰু অবিনাশ চৰকাৰে প্ৰথম নহয় ইয়াৰ আগতো বহুত এগৰাকী ব্যক্তি মৃত্যু হৈছে ছাত্ৰৰ মৃত্যু হৈছে বা শিক্ষয়িত্ৰী মৃত্যু হৈছে গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ অসম চৰকাৰৰ যিগৰাকী গুৱাহাটী উন্নয়ন প্ৰাধিকৰণ যিগৰাকী মন্ত্ৰী অশোক সিংগাল তেওঁলোকে তেওঁ আচলতে চূড়ান্তভাৱে ব্যৰ্থ হৈছে আৰু তেওঁ অতি শীঘ্ৰে তেওঁ পদত্যাগ কৰিব লাগে তেওঁ নিজৰ দুখ স্বীকাৰ কৰি তেওঁক পদত্যাগ নিজমুখেই কৰিব লাগে আৰু যদি তেওঁ যে সঁচাকৈ লাজ আছে আজি আমি এই প্ৰতিবাদস্থলীৰ পৰা তেওঁক আহ্বান জনাইছোঁ প্ৰতিবাদস্থলীৰ পৰা আমি ক'ব সকীয়াই দিব বিচাৰিছোঁ যে যিগৰাকী অশোক শৃংঘাল তেওঁলোকে যি দায়িত্ব লৈ আছে তেওঁ যদি সঁচাকৈ তেওঁ লাজ আছে তেওঁ পদত্যাগ কৰক আৰু মানুহক যে জীয়াটো ভোগাই আছে আৰু যিসকল লোকে যে এই যে ৰাস্তাত যে গাঁতবোৰ খান্দি আছে আৰু তেওঁলোকে সেই গাঁতবোৰ খান্দাৰ ফলত কোনে খান্দিব দিছে আচলতে আৰু তেওঁলোকৰ চৰকাৰৰ এটা কোনো পৰি পৰিকল্পনা নাই এই যে গাঁতবোৰ ঠাণ্ডা উন্মুক্ত হৈ থাকে সেই গাঁতবোৰযোৰ তেওঁলোকে গাঁতবোৰ গাঁত হৈ থাকি যায় তেওঁলোকে কিন্তু কেতিয়াও সেইবোৰ ফুলফিল নকৰে গতিকে আমি আহ্বান জনাইছোঁ যে এটা পি ডাব্লিউ ডি ডিপাৰ্টমেণ্ট জি এম ডি অক আমি আহ্বান জনাইছোঁ যিসকলে গাঁতবোৰ কৰে এতিয়া আপোনালোকে যদি চাই গুৱাহাটী মানুহৰ গেছ পাইপৰ কাৰণে গোটেই গুৱাহাটী মহানগৰখন কিন্তু তেওঁলোকে গাঁতৰ সৃষ্টি কৰিছে এই গাঁতবোৰ যদি গাঁত হৈ নাথাকে তেওঁলোকে কাৰণ সেইবোৰ যে গাঁতবোৰ সম্পূৰ্ণভাৱে যদি মেৰামতি কৰে তেওঁ আহ্বান জনাইছোঁ গোটেই বিষয়টো দেখিছে আপুনিও সদৌ অসম ছাত্ৰ সন্থাই আজিৰ দিনটোত সদৌ গুৱাহাটীৰ ছাত্ৰ সন্থাই প্ৰতিবাদ সাব্যস্ত কৰিছে দ্বিতীয় শ্ৰেণী এগৰাকী ছাত্ৰ মৃত্যুক আঁকোৱালি ল'লে আৰু গুৱাহাটীৰ যিটো কৃত্ৰিমমানৰ সমস্যা এইটো প্ৰধান সমস্যা চাওক মহানগৰীৰ প্ৰধান সমস্যা মানে বুলি চাব গ'লে আমি মহানগৰীৰ যিটো কিতাপ লৈ আছোঁ স্মাৰ্ট চিটিৰ খিতাপ লৈ আছোঁ কিন্তু তাৰ আমি পৰিৱৰ্তী এটা কাম আমি কৰি থাকিবলৈ বাধ্য হৈছোঁ যে এজাক বৰষুণ দিয়াৰ লগে লগে মহানগৰীৰ মাজমজিয়াত আপোনাৰ পানীৰে আপুনি প্লাৱিত হৈ যোৱা যায় যেতিয়াই আপুনি ৰাজপথৰ কাম কাজসমূহ আমি কৰিবলৈ দেখিবলৈ পাওঁ কিন্তু তেতিয়াই আমি এটা কাম কাম আৰম্ভ কৰা হয় কিন্তু তাৰপিছত আমি দেখিবলৈ পাই যে পুনৰ সেই ৰাস্তাটো ঠাণ্ডা হয় তাৰপিছত এটা গাঁতৰ সৃষ্টি হয় সেই গাঁতত পানী জমা হয় যেতিয়া প্লাৱিত হয় সেই অৱস্থাত গম পোৱা নাই যে সেই গাঁতটো ৰাজপথৰ মাজত নে গাঁতৰ মাজত মানুহজন গৈছে গতিকে এনেকুৱা এটা পৰিস্থিতি এজন যুৱকৰ মৃত্যু আৰু এই ঘটনা প্ৰথম নহয় ইতিমধ্যে আমি দেখিবলৈ পাই আহিছোঁ বিভিন্নজনে অসমৰ কৃত্ৰিম পাৰ্গ মানে তেওঁলোকে প্ৰাণ আউতি দিবলগীয়া হৈছে গতিকে এনেকুৱা এটা ব্যৱস্থা চৰকাৰখন সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে আৰু গুৱাহাটী উন্নয়ন দপ্তৰৰ যিগৰাকী মন্ত্ৰী তেওঁ চূড়ান্তভাৱে ব্যৰ্থ হৈছে আৰু তেওঁৰ ব্যৰ্থতা স্বীকাৰ কৰি তেওঁ অনতি পলমে তেওঁ দায়িত্ব পদত্যাগ কৰিব লাগে দ্বিতীয় কথা জাইকীয়াৰ যি প্ৰজেক্টৰ কথাটো কৈছে বা আমি যাক যি ৰাস্তাৰ পথ উন্নয়নৰ কাম বা পানী যোগানৰ প্ৰকল্প তেওঁলোকে প্ৰথমে ৰাস্তাটো নিৰ্মাণ কৰে তাৰপিছত তেওঁলোকৰ মনত পৰে যে তাত পুনৰ পাইপ বহুৱাব লাগে গতিকে এই কামখিনি পুনৰ কিয় কৰা নহয় গতিকে তেনেকুৱা কাম কাজসমূহ চৰকাৰে মনোনিৱেশ কৰক আৰু অতি শীঘ্ৰে জন এই মহানগৰীৰ ৰাইজক তেওঁলোকে সহায় সকাই সকাহ দিয়ক